নজৰ গুৰু শংকৰ চৰ্দাসপদ সভাপতি বাল আৰু বিচাৰক মণ্ডলী শ্ৰীমন্ত শংকৰদেৱ ভংগৰ নিৰ্বাচন কৰি দিয়া মোৰ জীৱনৰ প্ৰাৰ্থনা প্ৰকল্পৰ বিষয়ে ক'বলৈ আগবাঢ়িছোঁ। সময়ৰ প্ৰতি গুৰুত্ব দি বিষয়বস্তু হাতী মাৰি ভুৰুকাত ভৰাবলৈ প্ৰয়াস কৰিছোঁ। তুমি চিতংগীতি মোৰ পৰ্বত কণায়ন তুমি নাথ মই নাথন্ত এক অৰ্থাৎ এক মন এক চিত্তে ঈশ্বৰক স্তুতি কৰাকে প্ৰাৰ্থনা বুলি ক'ব পাৰে। প্ৰাৰ্থনাৰ এক সম্পূৰ্ণ শক্তি আছে যিয়ে মন প্ৰাণ পুলকিত কৰে, আমাৰ হৃদয় ঈশ্বৰমুখী কৰে, আমাৰ জীৱন ধাৰণত এক সহজ সৰল গতি দিয়ে। মোৰ শৈশৱকালৰ জীৱনতো প্ৰাৰ্থনাৰ অনেক প্ৰভাৱ পৰিছে, যাৰ বাবে মোৰ চিন্তা ভাৱনা শিক্ষা দীক্ষা আচাৰ নীতি আদি ভগৱতমুখী হৈ পৰিছে। সেই ধৰণৰ জ্ঞান সমূহকে তলত সংক্ষিপ্ত ৰূপত দাঙি ধৰিলোঁ। প্ৰথমতে প্ৰাৰ্থনাই মোক ঈশ্বৰমুখী কৰি তুলিছে, ফলত বেয়া ভাৱ চিন্তা মোৰ নাই। দ্বিতীয়তে প্ৰাৰ্থনাৰ পৰা ভকতৰ ভয় হাৰি ভক্ত প্ৰহ্লাদক উদ্ধাৰ কৰিলে কবি বিনন্দ চন্দ্ৰ বৰুৱা। এই যে পৃথিৱীখনি সন্ধিয়ৰ জলিনা ভূমি, গছে পাতে ফুলে ফুলে ৰমক ঝমক, নদ নদী সৰোবৰ গিৰি গুহা মনোহৰ, যেনি চাওঁ তেনি লাগে চকুত চমক। গাঁও ভুঁই ঘৰ বাৰী দেশ জোৰা শাৰী শাৰী, শুবি আছে ধৰণীৰ বহল মুকুট, মাজে মাজে মন্দিৰৰ ওখ চূড়া গৌৰৱৰ, দেখি যেন নিপতিৰ মূৰৰ মুকুট। সৌ আকাশত নিশাৰিকা উৰে, কত জীৱ কত ৰূপৰ কত গুণৰ, বৰ্ণ গন্ধ গানৰ সুৰৰ প্ৰকাশ প্ৰেৰণা, মাটি বাণীৰে ৰূপ লবলৈ বিশ্ব ভুৱন ঘূৰে। তাত আশাই কান্দে ভাষাই কান্দে, তাত হাঁহিয়ে উঠ বিচাৰি মৰে। শ্ৰীমন্ত শংকৰদেৱ ভংগৰ পৰা নিৰ্বাচিত কবিতাটি মই আবৃত্তি কৰিবলৈ ওলাইছো। কবিতাটিৰ নাম হ'ল পৃথিৱী, কবি বিনন্দ চন্দ্ৰ বৰুৱা। পৃথিৱী। এই যে পৃথিৱীখনি সৌন্দৰ্যৰ লীলা ভূমি, গছে পাতে ফুলে ফুলে ৰমক চমক। বিচাৰক মণ্ডলী, মোৰ নাম শ্ৰী ঈশিতা ডেকা। আজি মই এটি কবিতা আবৃত্তি কৰিব ওলাইছো। নিৰ্বাচিত কবিতাটিৰ শিৰো নাম হৈছে পৃথিৱী, কবি বিনন্দ চন্দ্ৰ বৰুৱা। এই যে পৃথিৱীখনি সৌন্দৰ্যৰ লীলা ভূমি, গছে পাতে
ফুলে ফুলে ৰমক জমক গছে পাতে ফুলে ফুলে ৰমক জমক নদ নদী সৰোবৰ গিৰি গুহা মনোহৰ যেনি চাও তেনি লাগে চকুত চমক গাঁও ভুই ঘৰ বাৰী দেশ জোৰা শাৰী শাৰী খুবি আছে ধৰণীৰ বহল বুকুত কবিতাটিৰ শিৰোনাম হৈছে পৃথিৱী কবি বিনন্দ চন্দ্ৰ বৰুৱা এই যে পৃথিৱীখনি সৌন্দৰ্যৰ লীলাভূমি গছে পাতে ফুলে ফুলে ৰমক জমক কৃষ্ণ হৰি ইলিছা ডেকা মই পৰমানন্দ প্ৰাথমিক সহায়ৰ পৰা আহিছো মই আজি এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছো কবিতাটিৰ নাম পৃথিৱী কবি বিনন্দ চন্দ্ৰ বৰুৱা এই যে পৃথিৱীখনি সৌন্দৰ্যৰ লীলাভূমি গছে পাতে ফুলে ফুলে ৰমক জমক পৃথিৱী কবি বিনন্দ চন্দ্ৰ বৰুৱা এই যে পৃথিৱীখনি সৌন্দৰ্যৰ লীলাভূমি গছে পাতে ফুলে ফুলে ৰমক জমক নদ নদী সৰোবৰ গিৰি গুহা মনোহৰ যেনি চাও তেনি লাগে চকুত চমক কবি জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ কবিতা সৌ আকাশত নিহাৰিকাৰে সৌ আকাশত নিহাৰিকাৰে কত জীৱন কত ৰূপৰ কত গুণৰ বৰ্ণ গন্ধ গানৰ সুৰৰ প্ৰকাশ প্ৰেৰণা মাটি পানীৰে ৰূপ লবলৈ বিশ্ব ভুৱন ঘূৰে আজি মই এই অনুষ্ঠানটিত এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছো কবিতাটিৰ শিৰোনাম সৌ আকাশত নিহাৰিকাৰে কবি জ্যোতিপ্ৰসাদ আগৰৱালা কৃষ্ণ সৌ আকাশত নিহাৰিকাৰে সৌ আকাশত নিহাৰিকাৰে কত জীৱন কত ৰূপৰ কত গুণৰ বৰ্ণগন্ধ গানৰ সুৰৰ প্ৰকাশ প্ৰেৰণা মাটি পানীৰে বিশ্ব ভুৱন ঘূৰে কবি জ্যোতিপ্ৰসাদ আগৰৱালা কৃষ্ণ সৌ আকাশত নিহাৰিকাৰে কত জীৱন কত ৰূপৰ কত গুণৰ বৰ্ণ গন্ধ গানৰ সুৰৰ প্ৰকাশ প্ৰেৰণা মাটি পানীৰে ৰূপ লবলৈ বিশ্ব ভুৱন ঘূৰে কৃষ্ণ সৌ আকাশত নিহাৰিকা উঠে কত জীৱন কত ৰূপৰ কত গুণৰ বৰ্ণ গন্ধ গানৰ সুৰৰ প্ৰকাশ প্ৰেৰণা মাটি পানীৰে ৰূপ লবলৈ বিশ্ব ভুৱন ঘূৰে শব্দবোৰ কবি ভৱেশ বৰুৱা শব্দবোৰ প্ৰতিটো শব্দই দেৱদূত প্ৰতিটোকেই বিচাৰিব লাগিব সুখৰ স্তব্ধতা যত জনৰাশি একতা সন্ধ্যাৰ কৃষ্ণ শব্দ প্ৰতিটো শব্দই দেৱদূত প্ৰতিটোকেই বিচাৰিব লাগিব সুখৰ স্তব্ধতা প্ৰতিটো শব্দ দেৱদূত প্ৰতিটোকে বিচাৰিব লাগিব সুখৰ স্তব্ধতা যত জলৰাশি একোটা সন্ধ্যা দুই যায় Sata